রাজ্যিক কর্মচারী সকলৰ যেটো এনপিএছ আছে ন্যাশনাল পেনশন স্কিমৰ নতুন পেনশন নীতি সেইটো যাতে পৰিহাৰ কৰি আমাৰ পুৰণি পেনশন নীতি বহাল ৰাখে আৰু আমাৰ ৰাজ্যিক কর্মচাৰী সকলক যাতে সেই সুবিধাটো আগৰ সাকুরিয়াল সকলৰ যাতে দৰে যাতে সেই সুবিধাটো প্ৰদান কৰে তাৰ বাবে আমি চৰকাৰলৈ আহ্বান জনাইছোঁ আৰু আপোনালোকৰ এই পৰ্টেল চেনেলটোৰ জৰিয়তে আৰু এই দুদিনীয়া কৰ্মবিৰতি কাৰ্যসূচী পালন কৰি আমি লালুক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা আমি চৰকাৰলৈ এই আহ্বান জনাইছোঁ যাতে আমাৰ ভৱিষ্যত সুৰক্ষাৰ প্ৰতি দৃষ্টি ৰাখি তেওঁলোকে আমাক সকলো কৰ্মচাৰীকে এই সুবিধা প্ৰদান কৰে। আমাৰ মনৰ দুখবিলাক বুজিবৰ বাবে আমাৰ ওচৰলৈ আহিছে। আমি দৰাচলতে সৰু অসম এন পি এছ কৰ্মচাৰী সংস্থাৰ প্ৰত্যেকগৰাকী একো একোজনকৈ সদস্য। আমি ভৱিষ্যত জীৱনক লৈ খুব শংকিত, যিহেতু 2005 চনৰ পৰা যিসকল কৰ্মচাৰীয়ে চাকৰিত যোগদান কৰিছে তেওঁলোকক আমাৰ প্ৰাপ্য অধিকাৰ পুৰণি পেঞ্চন ছিষ্টেমৰ পৰা বঞ্চিত কৰি নতুন পেঞ্চন ছিষ্টেম দাবী দিয়া হৈছে। সেইটো আমাৰ বাবে এটা সৎকাৰী সিদ্ধান্ত বুলি আমি উপলব্ধি কৰিব পাৰিছোঁ। আপোনালোকৰ চেনেলৰ জৰিয়তে আমি চৰকাৰক দাবী উত্থাপন কৰিছোঁ। আমি এই দুদিনীয়া কৰ্মবিৰতি কাৰ্যসূচীৰ যোগেদি তেখেতসকলক অনুধাৱন কৰাব খুজিছোঁ যে আমাৰ ভৱিষ্যৎ জীৱন সুৰক্ষিত কৰিবলৈ তেওঁলোকে এটা পদক্ষেপ গ্ৰহণ কৰক, নহ'লে আমি নিশ্চয় বৃদ্ধকালত অন্ধকাৰৰ দিশে গতি কৰিব লাগিব। আমাৰ দুখ দুৰ্দশাৰ কথা চিন্তা কৰি এতিয়া আমাৰ ভৰি হাত ভৰিত লুকুৱা নিচিনা হৈছে। গতিকে মই পুনৰ আপোনালোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে চৰকাৰে তেওঁলোকৰ সদিচ্ছাৰে আমাৰ ভৱিষ্যৎ জীৱন উজ্জ্বল কৰে। ধন্যবাদ।